মোৰ অন্য এটা নতুন ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু বিশেষ একো নাই, মানে কথা বিশেষ একো নাই, ঘৰত অকলে আছোঁ এতিয়া, গুৱাহাটীৰ ঘৰত। আজি শ্বুটিং নাছিলে, ডাবিং আছিলে, ডাবিং কৰিলোঁ আৰু তাৰ পাছৰ পৰাই ঘৰত অকলে অকলে আছোঁ। আৰু অকলে অকলে যেতিয়া মানুহ এণ্টায়াৰলি গোটেই ঘৰখনত যেতিয়া অকলে থকা যায়, তেতিয়াহ'লে বিভিন্ন ভাৱ চিন্তা মনলৈ আহে। মোৰ মনটোত অহৰহ কিছুমান চিন্তা, কিছুমান কথা মনলৈ আহি থাকে। ভাবিলোঁ আপোনালোকৰ লগত এটা কথা শ্বেয়াৰ কৰোঁ। মানুহে প্ৰায়ে, মই দেখোঁ ফেচবুকতো দেখোঁ, ইউটিউবতো দেখোঁ, যে সুখী জীৱনৰ মূল মন্ত্ৰ, সুখী কেনেকৈ হ'ব পৰা যায়, কেনেকৈ হেল্ডি থাকিব পৰা যায়, কেনেকৈ আমি নিজকে আপডেট কৰি ৰাখিব পাৰোঁ, মানে চব। আজিকালিতো গুগল চাৰ্চ কৰিলে সকলো কথাৰ উত্তৰ পোৱাই যায়, নহয় জানো? কিন্তু মানুহৰ মনটো এনেকুৱা বস্তু। যুধিষ্ঠিৰক যে সুধিছিলে, আপোনালোকে সকলোৱে জানে প্ৰশ্নটো, পৃথিৱীৰ সকলোতকৈ বেগৱন্ত কি? আৰু মনৰ সমান বেগৱন্ত আৰু একো নাই, নহয় জানো? মনটো মানে তৎক্ষণাত এখিনিত আছে, তৎক্ষণাত গৈ লণ্ডন আমেৰিকাত থাকিব পাৰে। মই মোৰ ষ্টুডেণ্টবিলাকক যেতিয়া পঢ়াই থাকোঁ, তেতিয়া তেওঁলোকক কওঁ যে তোমালোক ইয়াত থাকি এতিয়া হয়তো বেলেগ এখন ৰাজ্যত বিচৰণ কৰি আছা। যদি মই ক্লাছটোত তোমালোকক যদি এটেনশ্যন দিয়া নাই তোমালোকে মোৰ ক্লাছটোত, তাৰমানে তোমালোকৰ মনটো এতিয়া বেলেগ এখন জগতত বিচৰণ কৰি আছে। তাৰমানে মই তোমালোকক ভালদৰে ফলপ্ৰসূ হোৱাকৈ ষ্টুডেণ্টবিলাকৰ মাজত মই মোৰ ক্লাছটো কৰিব পৰা নাই। এই কথাটো মই এইকাৰণেই কৈছোঁ, আমাৰ মনটো হৈছে বিৰাট ক্ৰিটিকেল কিছু কিছু ক্ষেত্ৰত, আৰু কিছু কিছু ক্ষেত্ৰত আমাৰ মনটোৰ সমান সৰল একোৱেই নাই, নহয় জানো? মই এনেকৈ ভাবোঁ, সৰু কথা এটা মই এনেই শ্বেয়াৰ কৰিলোঁ এনেই থকাৰ কাৰণে। মোৰ ধাৰণাটো এনেকুৱা, মই মোৰ মনটো কমপ্লিকেটেড কিয় কৰিম? মোৰ মনৰ চিন্তাবিলাক ইমান ক্ৰিটিকেল কৰি মই কিয় জীয়াই থাকিম? পৃথিৱীখনত বহু ধৰণৰ মানুহ জীয়াই থাকে, কোনোবাই বেলেগৰ কাৰণে জীয়াই থাকে, মানে এনি টাইম বেলেগৰ কথা পাতি থাকে। আমুকৰ ঘৰত কি হ'ল, আমুকৰ ছোৱালীজনী কি, আমুকৰ ল'ৰাটো কি, বোৱাৰীজনী যে এনেকুৱা, আৰু এনেকুৱা ধৰণৰ কথা কিছুমান খুব আমোদ পায় কিছুমানে। আমি কওঁ PSPN, পৰ চৰ্চা পৰ নিন্দা, সেইটো কথা কওঁ। আৰু ছেকেণ্ড থিংটো হৈছে, কোনোবা মানুহে হয়তো অকল নিজক লৈ ব্যস্ত, স্বাৰ্থপৰ পৃথিৱী, নিজক লৈ ব্যস্ত, ইপিনে সিপিনে চাবলগীয়া নাই। কোনোবা মানুহে আকৌ মনটোক একেবাৰে মনাব নোৱাৰে, দহজনক কামক লৈ ব্যস্ত হৈ থাকে, বেলেগৰ সমস্যাবোৰ নিজৰ মূৰত পাতি লয় আৰু পাতি লৈ পেলাই নিজৰো জীৱনৰ সুখ শান্তি হেৰুৱাই পেলাইছে, কিন্তু অহৰহ সমাজৰ কামত নিয়োজিত হৈ আছে। আৰু কোনোবা আছে সমাজৰ কামত নিয়োজিত বুলি দেখুৱাইছে, কিন্তু তাৰ মাজেদি নিজৰ স্বাৰ্থ, নিজৰ কিবাকিবি আদায় কৰি আছে। বিভিন্ন মানুহৰ সমান কিন্তু ভয়ংকৰ কোনো নাই। আপোনালোকে মন কৰিছেনে, আমি জীৱ জন্তুক ভয়ংকৰ বুলি কওঁ, বাঘ, সিংহ, হাতী, ভালুক, এইবিলাকক ভয়ংকৰ বুলি কওঁ, কিন্তু মোৰ যে সকলোতকৈ ভয় লাগে মানুহলৈ, মানুহতকৈ ভয়ংকৰ আৰু একো কথা পৃথিৱীত নাই নিচিনা লাগে। তথাপিও ভাল মানুহ আছে কাৰণে পৃথিৱীখন আছে, আমি পৃথিৱীখনত জীয়াই আছোঁ। আৰু মই কৈ আছিলোঁ আপোনাক সুখী জীৱনৰ মূল মন্ত্ৰৰ কথা। মই নিজে কি বুলি ভাবোঁ সুখী জীৱনৰ মূল মন্ত্ৰটো, একদম কাৰোবাৰ কাৰণে অলাগতিয়াল এটা টপিক হ'ব পাৰে, কিন্তু মোৰ মন গ'ল যে মই ভবা কথাটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, কিয়নো আপোনালোক মোৰ এটা পৰিয়াল। আৰু আজিলৈকে ইউটিউব চেনেলটো খোলাৰ পৰা এতিয়ালৈকে মই ভিউজ বাহক বুলি এনেকুৱা কিবা ধৰণৰ কণ্টেণ্ট দিবলৈ যত্ন কৰা নাই, যিটো মানে মোৰ থাম্বনেইলৰ লগত মোৰ কণ্টেণ্টখিনিৰ একেবাৰে মিল থাকে। আপোনালোকে মন কৰিবচোন, মই কিবা মিছাকৈ নিদিওঁ মানে কেতিয়াও, যিটো থাম্বনেইলত থাকে, চৰি, যিটো থাম্বনেইলত থাকে সেইটো মোৰ কণ্টেণ্টখিনিতো আপোনালোকে বিচাৰি পাব। যিয়ে নহওক, মোৰ কাৰণে সুখী জীৱনৰ মূল মন্ত্ৰটো কি, মই কি বুলি ভাবোঁ সুখ, মোক মানে মোৰ লগৰ ছোৱালীজনী মাকে এবাৰ কৈছিলে, খুব মই জোৰকৈ হাঁহিছিলোঁ এবাৰ, হা হা হাকে, অ' তুমি ইমান ধুনীয়াকৈ হাঁহি ফূৰ্তিকৈ আছা। মই প্ৰশ্নবোধক দৃষ্টিৰে চালোঁ, মানে কিয়? তেতিয়া মোৰ মানে ভুকুন্দি গোৱালালৈ মনত পৰিলে, লওক কিনাত হৈছে বাৰু, ঢুকুনি বৰুৱা, মানুহে অসমীয়া মানুহে যে কয় জোৰকৈ হাঁহিব নাপায়, কিন্তু কেতিয়াবা আমাৰ হাঁহিটো ইমান স্বতঃস্ফূৰ্ত হয়, এজনৰ পৰা সিজনলৈ বিয়পি যায়, চাবচোন কেতিয়াবা আমি এনেকুৱা কিবা ভাল লগা কথা ক'লে ইমান ভাল লাগে, হাঁহি বিলাই পেলাই খুব ভাল লাগে, চকুলো বিলাই ভাল নালাগে, হাঁহি বিলাই ভাল লাগে। মানুহৰ সুখবিলাক সদায় বিলাবৰ কাৰণে, আৰু দুখবিলাক অত্যন্ত নিজৰ, সামৰি থ'ব লাগে নিজে, কাৰণ সুখৰ ক্ষণবিলাকহে ক্ষণস্থায়ী, দুখটো অকণমান দীৰ্ঘস্থায়ী হয়। মই ভাবোঁ যে সুখী হ'বৰ কাৰণে, মানুহে নিজে সুখত থাকিবৰ কাৰণে আৰু বেলেগকো সুখী ৰাখিবৰ কাৰণে কেইটামান কথাত অত্যন্ত মনোযোগ দিয়া উচিত। প্ৰথম কথা, মানুহে নিজক লৈ ব্যস্ত থাকিব লাগে, কিন্তু স্বাৰ্থপৰ হ'ব নালাগে। যদি পাৰে কাৰোবাক সহায় কৰক, উপকাৰ কৰক,
উপকার কৰিব নোৱাৰিলে কিন্তু অপকাৰ কৰিব নালাগে। আৰু কেতিয়াবা চাবচোন মানুহক উপকাৰ কৰি চাব, দহৰ উপকাৰ কৰি চাব, অন্তৰখনত এনেকুৱা এটা আনন্দ পোৱা যায়, সেই আনন্দটো টকা পইচাৰো কিনিব পৰা নাযায়। আৰু কিছুমান মানুহে কিছুমান মোমেণ্টত আমাৰ নিচিনা অভিনেতা অভিনেত্ৰীসকলক সোধে, এই বানপানী আহিছে আপোনালোকে কি কৰিলে, আমুকৰ সমস্যাটো হৈছে আপোনালোকে কি কৰিলে, এনেকুৱা ধৰণৰ কথা এটা। অসমততো অভিনেতা অভিনেত্ৰীসকলৰ তথ্যবচ অৱস্থা এটা নহয়নে, কাৰণ চাকৰি এটা কৰিলে মানুহৰ পেঞ্চন থাকে, আমাৰো থাকে শিল্পী পেঞ্চন, শিল্পী পেঞ্চন থাকে বুলিও জীৱনটো ইমান টনা আজোৰাকৈ এজন মানুহ চলাৰ পিছত সেই পেঞ্চনৰ টকাকেইটা যিমানকেইটা টকা আহে সেইকেইটাই যে জীৱনটো সচ্ছলভাৱে চলিব সেনেকুৱা ধৰণৰ কথাও নহয়, তেনেকুৱা ধৰণৰ কথাও নহয়। যি কি নহওক, মই ভাবোঁ ভাল কামবিলাক, যিবিলাক কাম আমি দহৰ হিতৰ কাৰণে কৰোঁ, সেই কামবিলাক কাৰোবাক দেখুৱাবলৈ বা বাহ বাঢ়ি ল'বলৈ কৰোঁ জানো, নিস্বাৰ্থভাৱে কৰা হয়। আৰু সেই কামবিলাক মই কৰিছোঁ বুলি মই কিয় দেখুৱাম? আজি বহু বছৰৰ পিছত মই, বহু বছৰ মানে কৰোণা হোৱা আজি কেইবছৰ হ'ল, এই কেইবছৰৰ ভিতৰৰ কথা কৈছোঁ, 3-4 বছৰ। কৰোণাত যিসকল কৰ্মীয়ে দিন ৰাতি পৰিশ্ৰম কৰি এই পিপি কিটটো পিন্ধি পেলাই তেওঁলোকে আমাক কি কৰিছিলে, কৰোণাৰ আমাক এয়া কৰিছিলে, টেষ্ট কৰিছিলে, সেই কৰ্মীসকলক আজি মই কৈছোঁ আপোনালোকৰ লগত এটা উদাহৰণটো ক'ব লগা হ'ল কাৰণেহে কৈছোঁ, যে মই তেওঁলোকক খাদ্য দিবলৈ গৈছিলোঁ, খাদ্য দিবলৈ গৈছিলোঁ। মোৰ লগৰ এজন সাংবাদিক বন্ধুৱে মোক কৈছিলে যে গীতাৱলি মই এনেকৈ যাম তোমাৰ লগত, মই গম পাইছোঁ তুমি আজি এনেকৈ দিবলৈ যাবা। মই কৈছোঁ তুমি কিয় দুখ কৰিবা, মোক এণ্টো নিউজ কেতিয়াও নালাগে, মই কেতিয়াও তেওঁলোকক মই দিবলৈ গৈছোঁ, অন্তৰৰ পৰা দিবলৈ গৈছোঁ, ইমান কষ্ট কৰিছে, মই সেইটো কথাৰ কাৰণে 10খন ফটো কিয় উঠিম, ফটো উঠিলেতো মই কৰা কামটো মূল্যহীন হৈ পৰিব, এইটো মোৰ ভিউ পইণ্ট। কেতিয়াবা কিছুমান পৰিস্থিতিত ফটো উঠিব লগাও হয়, সেই ফটোখনকে দেখি আকৌ দুজন মানে আকৌ ফটো উঠিবৰ কাৰণে কিবা এটা কাম কৰে, ৰেয়াৰ সেইটো এক্সাম্পল, সকলোৱে নহয়, কোনোবাই কোনোবাই মানে ইনস্পায়াৰ্ড হয় ন, যে তেওঁ কৰিছে ফটোখন দেখি পেলাই কোনোবা মানুহৰ এনেকুৱা থাকে, নিজৰ জ্ঞান বুদ্ধি বা বিবেকক সময়ত কোনোবাই কামত লগাব নোৱাৰে, যেতিয়া ফটোখন দেখে তেওঁলোক হয়তো অত্যন্ত বিজি হৈ থাকিব পাৰে, মনলৈ নাহে ন সকলো সময়তে সকলো ভাৱনা, তেতিয়া তেওঁলোকে সেই কামটো কৰিবলৈ আগবাঢ়ে। সেইটো এটা কথা মই কৈছোঁ, বেলেগক অকণমান সহায় কৰক পাৰিলে, নহ'লে অপকাৰ নকৰিব। আৰু প্ৰথম কথাটো ক'লোঁ, নিজক লৈ পেলাই ব্যস্ত থাকিব লাগে মানুহ, মানে মই কেনেকৈ সুখী হৈ থাকোঁ সেইটো কথা মই কৈছোঁ, আপোনালোকেও পাৰে নেকি চাবচোন দেই। আৰু দিনটোত এনেকুৱা অকণমান সময় উলিয়াব লাগে, পৃথিৱীত ভগৱানে প্ৰতিজন মানুহক সুকীয়া সুকীয়া সৌন্দৰ্য দি পঠাইছে, কাৰোবাৰ চাবচোন চকুকেইটা ইমান ধুনীয়া, কাৰোবাৰ আকৌ নেইলছবিলাক ধুনীয়া, কাৰোবাৰ দেহৰ গঠনটো ধুনীয়া, কাৰোবাৰ চকুজুৰি ধুনীয়া, কাৰোবাৰ উঠটো ধুনীয়া, কোনোবাই হাঁহিলে ডালিমগুটীয়া দাঁতেৰে ইমান ধুনীয়া লাগে দেখিবলৈ, কাৰোবাৰ আকৌ এনেকুৱা কিছুমান স্কিল আছে যিবিলাকৰ পৰা ধুনীয়া লাগে। আৰু কিছুমান মানুহ থাকে না, কথা কৈ থাকে যে, কথা কৈ থাকিলে ইমান মৰম লাগে, চাবচোন কথাৰ বিউটি এটা থাকে কথা কোৱাৰ, মানে ভগৱানে কাকো অন্যায় কৰা নাই, যদি চকু নথকা এজন অন্ধ ব্যক্তিকো এখন পৃথিৱীলৈ পঠাইছে, তেওঁকো এনেকুৱা কিবা এটা দি পঠাইছে যে তেওঁ কাম এটা কৰি খাব পাৰে, আৰু কোনোবাই যদি পৰা নাই তেওঁলোকৰ কাৰণে আপুনি আমি আমিবোৰ আছোঁ, যি পাৰে সাধ্য অনুসৰি আচলতে সহায় কৰাটো উচিত, ই বহুত মানসিক আনন্দ প্ৰদান কৰে। মই প্ৰায়ে এনেকৈ ভাবোঁ যে এতিয়া আছোঁ আছোঁ চলি কৰি আছোঁ, নিজে পাৰিছোঁ কামবিলাক কৰিছোঁ নহয় জানো, শেষৰ বয়সটো যিখন হস্পিটেলত আমি যাব নোখোজোঁ, কিছুমান মানুহে কয় নহয় এই হস্পিটেল যাবলৈ মোৰ বৰ ভয় লাগে, কিছুমানে কয় ইচিচ ইমান ঘিণ লাগে, মানে একদম এনেকৈ থৈছে মানুহে, এনেকৈ এয়া কৰিছে, কিন্তু আমি সেইখিনি সময়ত ভাবি নাচাওঁ যে আমাৰো শেষকালটো সেই হস্পিটেলখনেই, আমিও যাব লাগিব, আমিও পৰি থাকিব লাগিব, তেনেকৈ কোনোবাই ক'ব পাৰিব নেকি যে মোৰ মৃত্যু এনেকেই হ'ব, মই কোনোদিন হস্পিটেল নাযাওঁ, কোনোদিন সেইজন জামাদাৰে মোক চুব নোৱাৰিব। গতিকে কথাবিলাক কি, এই বস্তুবিলাক মনৰ পৰা, এই চি চা চিক চাক এই বস্তুবিলাক কিছু পৰিমাণে আমি এৰিব লাগে। চাফা চিকুণতাৰ কথাটো ভাল, কিন্তু সেইটো যেতিয়া বেছিকৈ হৈ যায় তেতিয়া সেইটো আচলতে ডিজিজ বুলি মই ভাবোঁ, বেমাৰ, খুব বেছি চাফ চিকুণতাটো মানুহৰ এটা বেমাৰ। আৰু সেই মানুহজনে বা মানুহগৰাকীয়ে সেই বস্তুটো যেতিয়া ভাবে যে হস্পিটেলৰ শেষকালচোৱা মই এনেকেই থাকিব লাগিব, তেতিয়াও কেনেকুৱা লাগে চাবচোন, তেতিয়াতো তেওঁ সেই ঘিণ ঘিণ ঘিণতেই মৰি যাব। কিছুমান মানুহ থাকে নহয় অত্যন্ত চাফ চিকুণ, দিনটো চাফা কৰি থাকে, চাফাই কৰি থাকে, কিন্তু অকণমান এৰা ধৰা কৰিব লাগে, এৰা ধৰা কৰিলে আচলতে মুকলি হয় অকণমান, নিজৰ কাৰণেও আনৰ কাৰণেও, কাৰণ কোনোবা এজন ব্যক্তিয়ে হয়তো সেইজন মানুহৰ সংগত থাকি ভাল নাপাবও পাৰে, বেছি চাফ চিকুণতা সেইটো এটা মই ক'লোৱেই নহয়, খুব বেছি হৈ গ'লে অকণমান তেনেকুৱা নিচিনা লাগে।
গতিকে সেই বস্তুখিনিত অকণমান এৰাধৰা মানসিকতা এটা থাকিব লাগে আৰু ভগৱানৰ প্ৰতি যে ভয় থকাটো অত্যন্ত জৰুৰী। ভগৱানক ভয় কৰিলে নহয়, ভগৱানক ভাল পালে, ভগৱানক ভয় কৰিলে মানুহে কেতিয়াও বেয়া কাম কৰিব নোৱাৰে। আৰু এটা কথা মই ভাবোঁ, মই যদি কিবা এটা মই যেনিবা ক্লাছত পাল মাৰি পেলাই পঢ়াইছোঁ, ছাপোজ মই ধৰি লৈছোঁ মই কলেজত শিক্ষকতা কৰিছোঁ, মই কোনোবা ছাত্ৰ ছাত্ৰীক পাল মাৰি পঢ়াইছোঁ, আজি মই এই আমুক উঠাচোন তুমি, অঁ এই কিয় মই হোমৱৰ্কখিনি দিছিলোঁ কিয় নকৰিলা, এই কথাটো ফৰ্মুলাটো লৈয়ে মই কটাই দিলোঁ নহয় 15-20 মিনিট, তাৰপাছত আকৌ এজনক ধৰিলোঁ তুমি কি কৰিলা চাওঁ, মানে মই সেইদিনা পাল মাৰিম বুলি কৈছিলোঁ, মোৰ মানসিকতাটো কি পাল মৰা। গতিকে তেতিয়া সেই মুহূৰ্তটোত প্ৰতিজন শিক্ষক শিক্ষয়িত্ৰীয়ে ভাবিব লাগিব যে মোৰ সন্তানটো আজি স্কুলত আছে, কলেজত আছে, তাতো শিক্ষক শিক্ষয়িত্ৰীয়ে মোৰ সন্তানটিক যদি এনেকুৱাই কৰিছে, এনেকেই যদি পাল মাৰিছে, মানে কলিযুগত মই ভাবোঁ আমি যি কৰ্ম কৰোঁ তাৰ ফল আমি ইয়াতেই ভুগিব লাগিব। গতিকে কিছুমান মানুহ থাকে মৃত্যুবিলাকো মানে ইমান বেছি স্মৰণীয় হৈ ৰয় তেওঁলোকৰ ভাল কৰ্মৰ যোগেদি। দীপালী বৰঠাকুৰ, নীল পৱন বৰুৱা, এই প্ৰেমিক যুগলকনো কোনে পাহৰিব পাৰে, তেখেতসকলক শেষৰ বয়সলৈকে সেই কষ্টটো যেন কষ্ট নাছিলে দীপালী বৰঠাকুৰৰ তেনেকুৱা নালাগেনে বাৰু, ইমান এজন মানুহৰ প্ৰেম সাধি সাধি পাইছে, ভগৱানে তেওঁক এফালে দিয়া নাই কি হ'ল, স্বৰ্গীয় প্ৰেম যি প্ৰেমত তেওঁ ইমান দিন জীয়াই থাকিলে, আৰু এতিয়াও মোৰ এনেকুৱা লাগে তেওঁলোক যেন স্বৰ্গত একেলগে আছে, হাঁহি ফূৰ্তিকে আছে। এনেকুৱা ধৰণৰ কিছুমান কথাত কিজানি মই মোৰ কথাবিলাক পুৰণিকলীয়া হ'ব পাৰে, মই খুব আপডেট নহ'ব পাৰোঁ, কিন্তু মোৰ জীৱনৰ সুখবিলাক এই অকণমানি অকণমানি কথাত লুকাই আছে, সৰু সৰু কথাবিলাকত। মই কেতিয়াও আনৰ কথালৈ ব্যস্ত নাথাকোঁ, আনে কি কৰিছে মোতকৈ কাৰ বেছি আছে, মোৰ কিয় কম আছে, মই মোৰ যিখিনি আছে সেই কথাখিনি লৈ পেলাই সুখী থাকিবলৈ যত্ন কৰোঁ আৰু সুখী হৈ আছোঁ। মই কোনো ফিলচফাৰ নহয়, মই কোনো বিৰাট ডাঙৰ মানুহ নহয়, কিন্তু এজন সামান্য এগৰাকী সামান্য ব্যক্তি হিচাপে এইখিনি মোৰ আচলতে অনুভৱ। ঘৰত অকলে আছোঁ, কি কৰোঁ কি নকৰোঁ সময়বিলাক নাযায় নোপোৱাই, এনেই মোৰ মনৰ ভাৱ চিন্তাখিনি আপোনালোকৰ আগত ব্যক্ত কৰিলোঁ। আপোনালোকে চাই মোৰ মতামতসমূহৰ লগত যদি আপোনালোকৰ মিলে তেতিয়াহ'লে আপোনালোকে মোক জনাবচোন, মোৰ জানিব মন যায় মোৰ চৌপাশৰ পৃথিৱীখনৰ মানুহবিলাক মই যেনেকৈ ভাবোঁ তেওঁলোক বাৰু তেনেকুৱাই নে, মোৰতো লাগে মোৰ পৰিয়ালটোত বহুত ভাল মানুহ আছে, তেওঁলোকে তেওঁলোকৰ বহুমূলীয়া সময় খৰচ কৰি মোক ইমান ধুনীয়া ধুনীয়াকৈ কমেণ্টেৰে উৎসাহিত কৰে, কিন্তু যথেষ্টখিনি কাম মই অকলে কৰি থাকিব লগা হোৱাৰ কাৰণে কিছুমান সময় এনেকৈ বিচাৰি নাপাওঁ, কেতিয়াবা ভাবোঁ মানা মিনিক লগত লৈ আপোনালোকৰ সকলো প্ৰশ্নৰ উত্তৰ দিম, কিন্তু সিহঁতৰ লগতেই মই থাকিবলৈ পোৱা নাই, এই দৌৰাদৌৰি হৈ আছে আজি ভালেমান দিন ধৰি, মই অকল যোৰহাট গুৱাহাটী যোৰহাট গুৱাহাটী কৰি আছোঁ। গতিকে সময় আচলতে মোৰ নিজৰ ছোৱালীজনীৰ কাৰণেই দিব পৰা নাই, মই মিনিৰ কাৰণেও দিব পৰা নাই, মানাৰ কাৰণে মা দেউতাৰ কাৰণেও দিব পৰা নাই, এনেকুৱা ধৰণৰ হৈ আছে। যি কি নহওক, মোৰ শেহতীয়াভাৱে এটা ধুনীয়া কাম কৰিছিলোঁ বৰ্ণালী এন বুঢ়া বৰগোহাঁই, তেওঁৰ এটা কবিতা নাৰী আপোনালোকে ইউটিউবত বিচাৰি পাব, কবিতাটো মই আবৃত্তি কৰিছোঁ আৰু অভিনয় কৰিছোঁ, কবিতাটো কেনে পালে আপোনালোকে নিশ্চয়কৈ জনাবচোন, মই বহুত এক্সাইটেড হৈ আছিলোঁ কবিতাটোৰ কাৰণে। আৰু ডেছক্ৰিপশ্যনত যদি মই এইবিলাক কথাত অকণমান কেঁচা, ইউটিউব চিউটিউব এইবিলাকক চলোৱা মেলা, তথাপিও ডেছক্ৰিপশ্যনত যদি মই কেনেবাকৈ লিংকটো দিব পাৰিম পাৰিলে দিম, নহ'লে আপোনালোকে ইউটিউবত বিচাৰি চাবচোন নাৰী বুলি কবিতাটো, নাৰী মোৰ জীৱনৰ প্ৰথম মই আবৃত্তি কৰিছোঁ, নহ'লেতো সেই পুৰণা দিনীয়া কবিতাবিলাক যে ককা আৰু নাতিলৰা একেলগে বহি সাজিছে বালিৰ ঘৰ দুয়ো হাঁহি হাঁহি, সেই কবিতাবিলাক ছন্দমিলোৱা কবিতাবিলাক সেইবিলাকহে আবৃত্তি কৰিছিলোঁ, এতিয়া এই কবিতাটো আবৃত্তি কৰিছোঁ, আপোনালোকে কেনে পালে জনাব। আৰু জীৱনত সুখী হৈ থাকিব পৰা সম্পৰ্কে মোৰ যি অভিমত, মোৰ যি মতামত, সেইখিনিৰ লগত আপোনালোক একমত হয়নে নহয় মোক ক'বচোন, যদি মই কিবা ভুল কথা কৈছোঁ বা কাৰোবাক হাৰ্ট কৰাকৈ কথা কৈছোঁ সেইখিনি কথা আপোনালোকে মনত নল'ব, মই এটা একান্ত ব্যক্তিগত নিজৰ এটা অনুভৱহে আপোনালোকৰ আগত ব্যক্ত কৰিছোঁ। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ, পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিম, তেতিয়ালৈকে সকলো ভালে থাকক।